আমাৰো এই শুভবৰ্ষ নৱবৰ্ষ আহি মজা। নমস্কাৰ বন্ধুসকল, দেৱৰাজ গোলাঘাটৰ অন্য এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু আজি মানে ইয়াৰ 31 ডিচেম্বৰ বুলি আমি পাৰ্টি খাম আৰু লগতে চুনা চাউলো খাম মানে, আৰু আমাৰ গাঁৱতে একদম ধামাকা পাৰ্টি হৈছে। এ মজা মজা নাচা নাচা, বাকী আমাৰ চুঙা চাউল গুচাই হৈ গ'ল, এতিয়া খাবহে লাগে আৰু যাব লাগে। ইয়াৰ সকলো ৰাইজ চাওক একদম মজাকৈ মাজত জুই কৰাই লৈ চব বহি গৈছে। আৰে আমাৰ সৰ্বানন্দ মামাও আহি গ'ল। এই আমাৰ উষা বাইদেউ কি আছে, চুঙা চাউল আনিছে চব। গোন্ধটো ভাল লাগিছে, খাওঁ খাওঁ লাগি আছে। এ হে ৰহা নহীঁ যাতা, তড়পি আছি হে না। বৰা চাউল বৰা চাউল। কেনেকুৱা, ঠিকে আছেনে? হা হা, এ ভালকৈ হৈছে হৈছে। এই ঠিকে আছেনে? লাটো ভাল হৈছে, ভাল হৈছে ন? এই মানে ইহঁতৰ মুখবোৰ অলপ অলপ দেখাই দিছো আৰু কি ৰকম খাই আছে। এইজন ৰান্ধনি কেনেকুৱা হৈছে? জলকীয়াটো পৰা জ্বলা হৈছে, মাংসটো বঢ়িয়া লাগিছে। কচু দিছিলো নাপাওঁ, লুকুৱাইছে। তই কিনিছ ভাত? একো নাই, মানুহজনী আছে নহয়। আগন্তুক নৱবৰ্ষৰ শুভেচ্ছা জনালো আগতীয়াকৈ আপোনালোকৰ সকলোকে। গতিকে আপোনালোকে এই আগন্তুক 2023 চনটো আপোনালোকৰ সকলোৱে ভালে ভালে যাব বুলি আমি আশা ৰাখি আজি এই খানাটো আয়োজন কৰিছো। আজি আমাৰ খোৱা বোৱা হৈছে, এই সকলো ৰাইজ আছে ইয়াতে, সকলোৱে ছাবস্ক্ৰাইব কৰিব আৰু কমেণ্ট শ্বেয়াৰ কৰিব। বাকী সকলোৱে ভাল হয়নে? এইফালে মামা আছে, এইফালে মামাই মোবাইল চাই আছে, এইফালে মামী আছে, এইফালে এইজন নতুন গাঁত চাই আছে নেকি? হয় হয়, অঁ। এইফালে হাজৰিকা দা, এইফালে আমাৰ দুদু। অঁ দা, কিবা ক'ব? হা, আমাৰ নিবিদা অকণ অহা দেৰি হৈছে। সকলোকে নৱবৰ্ষৰ শুভেচ্ছা থাকিল আৰু। অঁ, এইফালে আমাৰ অনিমা আছে। আমাৰো শুভবৰ্ষ নৱবৰ্ষ আহি এই পুৰণা বছৰটো বিদায় দি নতুন বছৰ কালিৰ পৰা আৰম্ভ হ'ব। আমি হাতযোৰ কৰি সকলোকে সকলোৱে যে শান্তিৰে থাকে ধন্যবাদ দিছো। বাকী আমি নাচিলো একদম, পুৰা গৰম উঠি গ'ল, এইফালে পুৰা গান লাগি আছে। আমি মানে এই জেগাত খালো, আৰু এজেগাত গৈ আছো মানে, কৈছা নে? আৰু জেগাত গৈ পেলাই অলপ খাই আহোগে, মাতিছে বাৰু নমনাকে থকা নাই, হলেও আৰু গৈ হয় নহয়। আমি মানে আমি খকুৱা মানে সকলো অহা নাই, আৰু দুটা লৈ আহিছো আমি, নিবিদাহঁতক লৈ আহিছো, এই দুটা লৈ আহিছো। বজালে বাইদেউ পৰ্তিপা বুলি জেগা এডোখৰ আছে, পৰ্তিপা জেগা এডোখৰ যাম, আমাৰ ডাঙমা এডোখৰ যাম। বেয়া ঠাণ্ডা গাই, বেয়া ঠাণ্ডা নাচি দিছো নাই, পুৰা গৰম দি গ'ল, এতিয়া একদম পুৰা ঠাণ্ডা লাগি গৈছে। মই গৈ পাই লওঁ জেগাত, পুৰা হিউজ মানুহ, বাপৰে বহুত মানুহ আছে ইয়াত, মানুহ ধেৰ দেখোন। এয়া আমাৰ হাজৰিকা দাত আহিছেনে, খালে খাই বৈ আজৰি মানে, আৰু এয়া গোটেই ৰাইজ আছে, আমি এতিয়া খামগৈ আৰু, আমি খোৱা ঠাণ্ডা আহিছোঁ। এই বাবু দা পাৰিবনে খাবলৈ? কোনে কোনে ভাগিন
খাই হৈ গ'ল ন? আমি মানে এই মামাজনৰ ঘৰতে আজি পাৰ্টি কৰিলোঁ, একদম মজাকৈ চুঙালো খালোঁ, মামাই একদম মাতিলে, আমাক কৰিলে, একদম বেয়া ফুৰি গ'লোঁ আৰু মামাক একদম পূৰা ধন্যবাদ জনাইছোঁ, আমাক আকৌ এনেকৈ খুৱাব আৰু, আমি মানে খুৱাব নোৱাৰোঁ আৰু, বাকী বাই বাই টাটা শেষ।